हेलो व्यूअर्स, वेलकम टू आवर चैनल। आज मैं बनाबले लैछो एटी चिकेनर रेसिपी। इयाके आपुनी बहुत धरणे कब पारे, ग्रिल चिकेन, चिकेन टिक्का, नाइबा अखमियात कबले गले पुरा मांस। ए रेसिपीटो बहुते बहुत धरणे बनाय, मय बाह गाजेरे बनाइसिलु। अखमिया ट्रेडिशनल फ्लेवर एटा दिब बिचारिसिलु, आपोनालोकेओ निश्चय भाल पाबो। आहकसुन आरम्भ करू। इयाकने मय 600 ग्राम चिकेन लैछो आरु मसलाखानि भितर थुमाय जाबले एने धरणे काटि लैछो। হালধি দিছো সৰু চামুচেৰে এচামুচ, নিমখ দিছো ডাঙৰ চামুচেৰে এচামুচ, আদা নহৰু পেষ্ট দিছো ডাঙৰ চামুচেৰে এচামুচ। মছলাৰ পৰিমাণটো আপোনালোকে সোৱাদ অনুসৰি কম বেছি কৰিব পাৰে। জিৰা গুড়ি দিছো আধা চামুচ, ধনিয়া গুড়ি দিছো আধা চামুচ, ৰঙা জলকীয়াৰ গুড়ি লৈছো আধা চামুচ, গৰম মছলা দিছো আধা চামুচ। এই ৰেচিপিটোৰ মেইন পাৰ্টটো হৈছে বাহৰ গাজ। এই বাহৰ গাজ আধা চামুচতকৈ অকণমান বেছি দিছোঁ। আৰু শেষত দিব লাগিব নেমু টেঙাৰ ৰস। মই নেমু টেঙা এটাৰ এফাল লৈছোঁ, আৰু নেমু টেঙাখিনি দিলে খাবলৈ খুবেই ভাল লগা হয়। এতিয়া মই গোটেইখিনি হাতেৰে সানি ভালকৈ সানি লৈছোঁ। আপোনালোকে চামুচেৰেও সানিব পাৰে, কিন্তু হাতেৰে সানিলে মছলাখিনি মাংসত ভালকৈ সোমাই যায়। এতিয়া মই এইখিনি আধা ঘণ্টাৰ পৰা এক ঘণ্টা সময় মেৰিনেট হ'বলৈ ফ্ৰিজত ৰাখি দিম। মোটামুটি আধা ঘণ্টা সময় পাছত মাংস কেইটুকুৰা এনেধৰণে প্লেটত উলিয়াই ব্ৰাছেৰে গোটেইকেইটুকুৰা মাংসৰে তেল মচি লৈছোঁ। মাইক্ৰৱেভটো মই আগতীয়াকৈ প্ৰিহিট কৰি লৈছোঁ। এতিয়া মই 200 ডিগ্ৰী চেণ্টিগ্ৰেডত কনভেকশ্যন মোডত 20 মিনিট সময়ৰ কাৰণে বেক হ'ব দিম। সেই 20 মিনিটৰ 10 মিনিট সময় পাছত মাংস কেইটুকুৰা উলিয়াই মই ওলোটাই দিছোঁ। এতিয়াহে দুয়োটা ছাইডে ভালকৈ সিজিব। সিজি যোৱাৰ পাছত মই 10 মিনিট সময়ৰ কাৰণে আকৌ গ্ৰিল হ'বলৈ দিম। 20 মিনিট সময়ৰ পাছত এতিয়া মই গ্ৰিল হ'বলৈ ৰাখি দিছোঁ। 10 মিনিট সময়ৰ কাৰণে মই গ্ৰিল হ'বলৈ দিছোঁ। 10 মিনিট সময়ৰ পাছত মই এখন প্লেটত উলিয়াই পিঁয়াজ আৰু নেমু টেঙাৰে গাৰ্নিছ কৰিছোঁ, আৰু মাংস কেইটুকুৰা বৰ ধুনীয়াকৈ গ্ৰিল হৈছে। আজিৰ ৰেচিপিটো যদি চাই ভাল লাগিছে, এটা লাইক দিবলৈ নাপাহৰিব, আৰু মোৰ চেনেলটি প্লিজ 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 ছাবস্ক্ৰাইব কৰিব। ছাবস্ক্ৰাইব কৰোঁতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব, তেতিয়াহে নতুন নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন পাই থাকিব। আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম। আজিলৈ ইমানেই, বাই বাই।